হেল্ল' মৰমৰ বন্ধুসকল আজি আমি শিকিম প্ৰফেশ্যন নেম মানে জীৱিকাবোৰৰ নাম ইংৰাজী আৰু অসমীয়া বলা আমি আৰম্ভ কৰোঁ এই হ'ল ঘৰুৱা সহায়িকাক আমি ইংৰাজীত কওঁ মেইড মানে ঘৰুৱা সহায়িকা এয়া হ'ল ঘৰুৱা সহায়িকা এই হ'ল উকিলক আমি ইংৰাজীত কওঁ লয়াৰ মানে উকিল এয়া হ'ল উকিল এয়া হ'ল দোকানীক আমি ইংৰাজীত কওঁ শ্বপকিপাৰ মানে দোকানী এয়া হ'ল দোকানী এই হ'ল ডাক্তৰক আমি ইংৰাজীত কওঁ ডক্তৰ মানে ডাক্তৰ এয়া হ'ল ডাক্তৰ এই হ'ল যান্ত্ৰিকক আমি ইংৰাজীত কওঁ মেকানিক মানে যান্ত্ৰিক এয়া হ'ল যান্ত্ৰিক এয়া হ'ল মুচিক আমি ইংৰাজীত কওঁ কবলাৰ মানে মুচি এয়া হ'ল মুচি এই হ'ল ডাকুৱালক আমি ইংৰাজীত কওঁ পোষ্টমেন মানে ডাকুৱাল এয়া হ'ল ডাকুৱাল এই হ'ল দৰ্জীক আমি ইংৰাজীত কওঁ টেইলৰ মানে দৰ্জী এয়া হ'ল দৰ্জী এই হ'ল ৰান্ধনীক আমি ইংৰাজীত কওঁ কুক মানে ৰান্ধনী এয়া হ'ল ৰান্ধনী এই হ'ল বিচাৰকক আমি ইংৰাজীত কওঁ জাজ মানে বিচাৰক এই হ'ল পানী মিস্ত্ৰীক আমি ইংৰাজীত কওঁ প্লাম্বাৰ মানে পানী মিস্ত্ৰী এয়া হ'ল পানী মিস্ত্ৰী এই হ'ল কৃষকক আমি ইংৰাজীত কওঁ ফাৰ্মাৰ মানে কৃষক এয়া হ'ল কৃষক এয়া হ'ল চিপাহীক আমি ইংৰাজীত কওঁ চোলজাৰ মানে চিপাহী এয়া হ'ল চিপাহী এয়া হ'ল কুমাৰক আমি ইংৰাজীত কওঁ পটাৰ মানে কুমাৰ এয়া হ'ল কুমাৰ এয়া হ'ল সোণাৰীক আমি ইংৰাজীত কওঁ গ'ল্ডস্মিথ মানে সোণাৰী এয়া হ'ল সোণাৰী এয়া হ'ল ধোবীক আমি ইংৰাজীত কওঁ ৱাশ্বাৰমেন মানে ধোবী এয়া হ'ল মাছমৰীয়াক আমি ইংৰাজীত কওঁ ফিছাৰমেন মানে মাছমৰীয়া এয়া হ'ল চকীদাৰক আমি ইংৰাজীত কওঁ ৱাচমেন মানে চকীদাৰ এয়া হ'ল চকীদাৰ এয়া হ'ল কমাৰক আমি ইংৰাজীত কওঁ ব্লেকস্মিথ মানে কমাৰ এয়া হ'ল কমাৰ এয়া হ'ল পিয়নক আমি ইংৰাজীত কওঁ পিয়ন মানে পিয়ন এয়া হ'ল পিয়ন এয়া হ'ল দালালক আমি ইংৰাজীত কওঁ ব্ৰকাৰ মানে দালাল এয়া হ'ল দালাল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব